ASP Subhalakshmi Dattor Atmosamarpan Korise ASP Subhalakshmi Dattoy Aarokhi Adhikshakor Karyalay Shivasagar Aarokhi Adhikshakor Karyalayot Atmosamarpan Korise Bond Kora Mokilak Nirjatonor Gusorot Obhijukto Subhalakshmi Keiba Din Dhori Polatok Obosthat Asil Aarokhi Bishayagoraki Atmosamarpanor Pisote Greptar Hoise Subhalakshmi Datto Saridin Purbe Guwahati Parle Apartmentor Pora Polayon Korisil Subhalakshmi Aarokhir Chokut Dhuli Di Polaisil Subhalakshmi Datto Aro Obohekhot Khod Subhalakshmi Datto Atmosamarpan Korise Shivasagar Aarokhi Adhikshak Karyalayot Ami Punor Koisu Egoraki Bond Kora Mokilak নির্মমভাবে অত্যাচার চলাইছিল অমানসিক এক নির্যাতন চলাইছিল বন করা মহিলার উপর আৰু সেই নির্যাতনৰ গুছৰত অভিযুক্ত শুভলক্ষ্মী দত্তই আজি দিনটোত কিছু সময় পূৰ্বে আত্মসমৰ্পণ কৰিছে শিবহাগৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আত্মসমৰ্পণ কৰিছে বুলি জানিব পৰা গৈছে আৰু আত্মসমৰ্পণৰ পিছতে গ্ৰেপ্তাৰ হৈছে শুভলক্ষ্মী দত্ত চাৰি দিন পূৰ্বে গুৱাহাটী পাৰ্লে এপাৰ্টমেণ্টৰ পৰা পলায়ন কৰিছিল শুভলক্ষ্মী আৰু সেই পাৰ্লে এপাৰ্টমেণ্টৰ পৰা পলায়ন কৰাৰ পিছতে কোনো ধৰণৰ সন্ধান নাছিল শুভলক্ষ্মী দত্তৰ আৰু অবহেকত সেই ৰিটা দিনৰ অন্তত আজি দিনটোত শিবসাগৰৰ জি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আছে সেই কাৰ্যালয়ত ইতিমধ্যে আত্মসমৰ্পণ কৰিছে আৰু সেই আত্মসমৰ্পণৰ পিছত ইতিমধ্যে এই শুভলক্ষ্মী দত্ত গ্ৰেপ্তাৰ কৰা হৈছে এএছপি শুভলক্ষ্মী দত্ত এডিশ্যনেল এছপি এগৰাকী শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়ে যি ধৰণৰ কাৰ্য সংঘটিত কৰিছিল এগৰাকী বন্ধ কৰা মহিলাৰ ওপৰত যি ধৰণে অমানসিক পাশৱিক অত্যাচাৰ চলাইছিল এইগৰাকী আৰক্ষী বিষয়াৰ যিগৰাকী আৰক্ষী বিষয়া কিন্তু গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাছিল কিন্তু অৱশেষত আজি দিনটোত আত্মসমৰ্পণ কৰিছে আমি সবিশেষ খবৰ জানিম শিবসাগৰ আমাৰ সাংবাদিক মুজাক্কিৰ আহমেদৰ সৈতে এই মুহূৰ্তত ফোন যোগে সংযুক্ত হৈছো মুজাক্কিৰ প্ৰথমে আমি বিগ ব্ৰেকিং নিউজ সকলোকে জনাইছো শেহতীয়া খবৰখিনি জানি লব বিচাৰিছো কিমান সময়ত এএছপি গৰাকী উপস্থিত হৈছিল শিবসাগৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় যেটো আত্মসমৰ্পণ কৰিছে লেটেষ্ট আপডেট মুজাক্কিৰ হয় নাজিন চক আজি বহু দিনৰ পৰা আচলতে শিবসাগৰ যোৱা 26 আগষ্টৰ দিন আজি ঘটনা সংঘটিত হৈছিলে শিবসাগৰৰ যি নাজিৰা আছে নাজিৰাৰ যিগৰাকী আৰক্ষী বিষয়া আছিলে শুভলক্ষ্মী দত্ত বিতৰ্কিত যি আৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত সেই শুভলক্ষ্মী দত্তই এক পাশৱিক এক অমানৱীয় ঘটনা সংঘটিত কৰিছিলে এগৰাকী মহিলাৰ গাত কিদৰে আচলতে অনিমা প্ৰজা নামৰ এগৰাকী মহিলাৰ গাত গৰম পানী ঢালি কিদৰে অমানৱিক নিৰ্যাতন চলিছিলে কৰিছিলে সেই কথা ইতিমধ্যে প্ৰতিদিনে সকলো দৰ্শকে জানে কিন্তু এই যিগৰাকী বিতৰ্কিত বিষয়া বিতৰ্কিত বিষয়াগৰাকী আজি কিছুদিনৰ আগত যি ছয়মাইল স্থিত যি বিজেপিৰ বিধায়ক আছিলে সেই বিজেপিৰ বিধায়কগৰাকীক ঘৰত পাঁচটাকৈ দিন আচলতে আত্মসমৰ্পণ কৰি আছিলে আৰু আত্মসমৰ্পণ কৰি থকাৰ পিছত যেতিয়া শিৱসাগৰ আৰক্ষী দল গৈছিলে তাৰ পৰা পলাই যাবলৈ সক্ষম হৈছিলে কিন্তু পৰৱৰ্তী সময়ত কালি যি বিশেষ আৰক্ষী সঞ্চালক প্ৰধান আছিলে হৰমিত সিঙে যি সংবাদমেল দিছিলে সংবাদমেল দিয়াৰ পিছতে আচলতে সময় দিছিলে সময়সীমা বান্ধি দিছিলে যিহেতু তেওঁক আত্মসমৰ্পণ কৰিব কৈছিলে নহ'লে পলাতক ঘোষণা কৰাৰ কথা কৈছিলে কিন্তু অৱশেষত আজি আধা ঘণ্টাৰ পূৰ্বে আচলতে শিৱসাগৰ যি আৰক্ষী অধীক্ষকৰ যি কাৰ্যালয় আছিলে সেই কাৰ্যালয়ত আহি যিগৰাকী আৰক্ষী বিতৰ্কিত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত সেই শুভলক্ষ্মী দত্তই আচলতে আত্মসমৰ্পণ কৰিছে আৰু এই মুহূৰ্তলৈকে আৰক্ষী অধীক্ষকৰ ফালৰ পৰা আচলতে স্পষ্ট কৰিছে যে এই যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আছে সেই কাৰ্যালয়তে শুভলক্ষ্মী দত্ত ৰখা হৈছে